फर्स्ट ऑफ ऑल थैंक यू ऑल ऑफ यू न्यूज चैनल फर्स्ट आमार वनडे वनडेत आमार खूब भाल खेली से जने देखी से आरु स्मृति मंदना सेंचुरी पर सेंचुरी तो इमान भाल प्लेयर्स तो इमान दुनिया के खेली से माने मैं एक्चुअली मैं हेनाहन खेला ना वनडेत मोर डेब्यू ना टेस्टो तो ना बट मैं बाहर बही तेलोर मेच चाईसोलोक प्रिपेयर है केने के खेले तो मैं तेलोक चाय मैं शिकीसोलोर पर बहुत बस्तु मानी के टाइम विकेट गोले के सीटुएन तो हेंडल कर बेलेग एट बेट्समेन गई किनिया के रेसपन्सिबिलिटी लैसे मेन बाहर बहि बहुत खी कथा शिक्षा पारि और मैं तक वनडेत मैं सभी चाई मानी के खेले कमय मैं कीटुएन गई के बेटिंग लगे और कीटुएन के टाइप फिल्डिंग कर एटेकिंग डिफेन्सिव फिल्डिंग तोलोर पर बहुत खी शिक्ष पारि तो भल लगे और जैसे मोर डेब्यू हो टी ट्वेंटी सेवेन जुलाई तो हेनाहन मोक मेसेज आ मैं टीम आसो आम टीम प्लेइंग इलेवेन दिसे मैं बहुत हेपी आसो मीन्स मोर चकु पानी मोर फार्ष्ट चकु पानी ऊल्स और मैं प्लेइंग इलेवेन आसो और यू हेपीनेस आर तो मैं फार्ष्ट मोर कोचक फोन करोचर कथा पातीलो तार मा देत कैसो प्लेइंग आसो मूक मानने भल्के बुझा से और सारे जे के खेल लगे इमान टाइम पीछे जो अपरचुनिटी पाँ एट पा दो पा সেইটোতে নিজক দেখাব লাগিব যে মই ভাল হয় যাতে মই পিছতো মানে প্লেইং ইলেভেন পাব লাগিব তো সেইটো কাৰণে মই যিমান মই জাষ্ট এটা আছিলে যে মই যেতিয়াই চান্স পাম তেতিয়াই মানে মোৰ হাণ্ড্ৰেড নহয় মই টু হাণ্ড্ৰেড পাৰ্চেণ্ট দিম যাতে মোক মানে গম পাওক যে মই উমা ছেত্ৰী হয় যে মই খেলিব পাৰোঁ মিনছ পাৰিম তো মোৰ এটাই আছিলে যে মই জাষ্ট প্লেইং ইলেভেনত পালে এনজয় কৰিম হেপিকে মানে এনজয় কৰি হেপিকে মানে মিনছ খেলিম আৰু যিমান পাৰোঁ যিয়ে পাম আৰু এফৰ্টটো দিম আৰু তেনেকাতে মোক ছাৰ মানে আমাৰ যোনটো আছে কোচ আমাৰ তাত তেওঁ কোচে মোক কল কৰিছে আৰু মোক বুজাইছে যে তই ইমান বহুত ভাল প্লেয়াৰ্ছ হয় তই ডিজাৰ্ভ কৰ আৰু আজি পাইছ তো ভালকৈ খেলিবি ভালকৈ এনেকৈ বুজাইছে ছাৰ লগতো ছাৰ তেওঁ কোচৰ লগত মই তাত যোনটো আমাৰ টীমৰ লগত আছিলে আমোল ছাৰ তাৰ লগত তেওঁৰ লগত মই কথা পাতিছোঁ আৰু ছাৰে বুজাইছে যে কেনেকৈ খেলিব লাগে মই কেতিয়া বেটিং যাম আৰু সেইটো সময়ত যদি কেনেকুৱা টাইপত মোৰ ৰেছপনচিবিলিটি থাকিব তো তেওঁ যি যেনেকৈ ভাবিছে মই প্ৰিপেয়াৰ হৈ আছিলোঁ বাট আনফৰ্চুনেটলি মোৰ বৰষুণ দিলে আৰু বেটিং নাপালোঁ আৰু ছেকেণ্ড মেটচতো ইমান স্ক'ৰ নাই যে মিনছ আমাৰ বেটিং আহে আমাৰ অপেনাৰ্ছ ইমান ধুনীয়া ইমান ভাল আছে তেওঁলোকে ইমান ধুনীয়াকৈ খেলিছে তো জাষ্ট হেপী মই 15 তাৰিখে আমাৰ চেন্নাইত জইন কৰিম আমাৰ গোটেই টীমটো তাতে একগোট হ'ম আৰু আমাৰ প্ৰিপেয়াৰটো এতিয়া চলি আছে তাত এছিয়া কাপৰ কাৰণে চবৰ কাৰণে নিজৰ নিজৰ শ্বিডিউল আছে তো কেনেকুৱা কৰিব লাগে কেনেকুৱা কি কৰিব লাগে বেটিং বেটিঙত আৰু কিমান ইম্প্ৰুভ কৰিব পাৰি এই 2-4 দিনত কি কৰিব পাৰি তেওঁলোকৰ সেইটো শ্বিডিউলটো দিছে মই তেনেকৈ কৰিম